নমস্কাৰ বন্ধুসকল, আমাৰ ইউটিউব চেনেল দি ফাৰ্মাচী মাষ্টাৰলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। এতিয়া যিহেতু মাঘ মাহ আৰু এই সময়ত আপুনি দেখিছে যে মোৰো ডিঙি অলপ খোজকোচাই আছে। গতিকে এই সময়ত এইটো কফ ছিজন আৰু এইকাৰণে মই কফ প্ৰিপাৰেশ্যনৰ বিষয়ে আপোনালোকক দুই এষাৰ ক'ম। আমাৰ যে কফ ধৰক আপুনি কফৰ চিৰাপবোৰ এনেকৈ আপুনি কফ চিৰাপ খাই থাকে, বিভিন্ন ধৰণৰ কফ চিৰাপ আছে। এই ধৰণে বিভিন্ন ধৰণৰ কফ চিৰাপবোৰ আপোনাৰ সন্মুখত আছে, কিন্তু আপুনি বিভিন্ন কাৰণত এই কফ চিৰাপবোৰ আপুনি খাবলগীয়া হয়। গতিকে ডক্টৰে লিখে, কিন্তু আপুনিও চাব লাগিব যে আপোনাৰ কি কফ। বিশেষকৈ দুটা ভাগত আমি বিভক্ত কৰোঁ। এটা হ'ল প্ৰডাক্টিভ কফ, যিটো কফ ধৰক আপোনাৰ বালগামবোৰ বা খেকাৰবোৰ প্ৰডাকশ্যন হৈছে আৰু ইয়াক আপুনি ওলাব বিচাৰে আৰু ওলায়ো আহে। আৰু দ্বিতীয়টো হ'ল এলাৰ্জিক কফ, যিটো আপোনাৰ আনপ্ৰডাক্টিভ কফ, যিটো আপোনাৰ খোজকোচাই থাকে কিন্তু আপোনাৰ কফটো বাহিৰলৈ ওলাই নাহে। গতিকে এই দুয়োটা ধৰণৰ কফৰ ক্ষেত্ৰত আমি প্ৰিপাৰেশ্যনবোৰ কম। বিশেষকৈ আমি যদি কফ চিৰাপ এণ্টায়াৰ কফ চিৰাপবোৰ আমি চাওঁ, তেনেহ'লে আমি দেখিম যে কফ চিৰাপবোৰত কি প্ৰিপাৰেশ্যন থাকে আৰু কেনেকৈ কাম কৰে, কি কাম কৰে। তেনেহ'লে ধৰক আপুনি এম্ব্ৰক্সল, আমি প্ৰথমতে এম্ব্ৰক্সলৰ বিষয়ে ক'ম। এইটো মিউকোলাইটিক হিচাপে কাম কৰে, কফ আউট কৰি দিয়ে। গতিকে যিবিলাক মিউকাছ আমাৰ লাংছত হয় বা আমাৰ এই কফত সৃষ্টি হয়, গতিকে এই মিউকাছবোৰ কি কৰে, ই ভাঙি দিয়ে, সৰু সৰু টুকুৰা কৰি দিয়ে, যাতে এই কফটো আউট হৈ যায়। গতিকে এম্ব্ৰক্সল আপোনাৰ যদি কফটো আউট কৰিব লাগে, পেলাবলগীয়া হয়, আপুনি প্ৰিপাৰেশ্যনত এম্ব্ৰক্সল আছে নে নাই আপুনি চাব পাৰে। দ্বিতীয়তে আপোনাৰ হ'ল থাকে ডেক্সমিথৰফেন হাইড্ৰক্লৰাইড থাকে। তো ডেক্সমিথৰফেনে কি কাম কৰে, ই কফ ছাপ্ৰেচেণ্ট হিচাপে কাম কৰে আৰু ই অলপ ড্ৰজিনেছ আৰু নাউচিয়া, অলপ টোপনিৰ ভাবো হৈ আনে। গতিকে আপুনি ডেক্সমিথৰফেন কফটো এই ছাপ্ৰেছ কৰি দিয়ে, আপোনাৰ যিটো কফ লাগি থাকে, গতিকে এই ভাৱটো আপোনাৰ কম কৰি দিয়ে, ই ছাপ্ৰেছ কৰে। তাৰপিছতে আপোনাক ক'বলৈ গৈ আছোঁ আমি ফিনাইলিফ্ৰিনো আপোনাৰ নেচেল ডিকনজেষ্টেণ্ট, আপোনাৰ নাক বন্ধ হৈ থাকে, তেনেকুৱা ক্ষেত্ৰত আপোনাৰ ফিনাইলিফ্ৰিনটো যদি এড কৰা থাকে, তেনেহ'লে আপোনাৰ নাক বন্ধ হোৱাৰ পৰা আপোনাৰ নাক খোল খোৱাত সহায় কৰে। তাৰপিছত আপোনাৰ ক্লৰফেনিৰামিন মেলিয়েট আপোনাৰ আছে, এণ্টিহিষ্টামিনিক, এইটো এলাৰ্জিক কাম কৰে, এলাৰ্জিক ৰাইনাইটিছ। বাৰে বাৰে নাকখন আপুনি হাতেৰে কৰি পেলাই আছে বা নাকত আপুনি চেপি আছে, হেঁচিকি আছে, গতিকে আপোনাৰ নাকত যে পানী নিচিনা তেনেকুৱা। গতিকে এইটোত ক্ষেত্ৰত কি হয়, ক্লৰফেনিৰামিন মেলিয়েটে কি কৰে, এণ্টিহিষ্টামিনিক, গতিকে আপোনাৰ এলাৰ্জি ভাৱটো কম কৰি দিয়ে। মেন্থল লগত বহুত প্ৰিপাৰেশ্যনটো আপুনি চাব, মেন্থল এড কৰা হৈছে। এই চুদিং ইফেক্ট এটা দিয়ে, কফ লজেন্সবোৰতো আপোনাৰ থাকে। ই মানে আপোনাৰ যেন এটা ইৰিটেশ্যনটো কম কৰি দিয়ে, হাৰ্চনেছটো কম কৰি দিয়ে। সেই ক্ষেত্ৰত আপোনাৰ মেন্থলটো আমাৰ এড কৰা হয়। তেনেকৈ টাৰ্বিটালিন আপোনাৰ আৰু এটা বৰ ডাঙৰ ইনগ্ৰেডিয়েণ্ট, বৰ গুৰুত্বপূৰ্ণ ইনগ্ৰেডিয়েণ্ট আমি কফ চিৰাপত দেখিবলৈ পাওঁ। গতিকে আমি এইটো 6 বছৰৰ সৰু পোৱালীক আমি দিব নোৱাৰোঁ। সেই ক্ষেত্ৰত আমি কি কয়, স্নিজিং, তাৰপিছত আপোনাৰ শ্বৰ্টনেছ অফ ব্ৰেথ আৰু চেষ্ট টাইটনেছ যিটো লাগে, একদম বুক বিষাই আছে বা আপোনাৰ টাইট লাগি আছে, অলপ অসুবিধা বেছিকৈ লাগি আছে, তেনেকুৱা ক্ষেত্ৰত আপুনি টাৰ্বিটালিন ব্যৱহাৰ কৰা হয়। বা আমি হেৰিত চাব চালবিটামল আৰু বা লিভ'চালবিটামল, সেইটো আমি ব্ৰংক ডাইলেটৰ হিচাপে কাম কৰে। গতিকে ব্ৰংকাছটো অলপ ফাঁক কৰি দিয়ে বা এয়াৰৱেটো অলপ সহজ কৰি দিয়ে। আৰু এজমা পেচেণ্টৰ ক্ষেত্ৰত COPD, ক্ৰনিক অবষ্ট্ৰাকটিভ পালমোনাৰী ডিজিজ, এইবিলাকত আপোনাৰ চালবিটামলটো বেছিকৈ ব্যৱহাৰ হয়। তাৰপিছত ডাইফিনাইল হাইড্ৰামিন আপোনাৰ এণ্টিহিষ্টামিনিক আৰু ৱাটাৰী নোজ বা ইচিং, অলপ খজুৱতিৰ ভাৱ নিচিনা থাকে, তেনেকুৱা ক্ষেত্ৰত আপোনাৰ এইটো ব্যৱহাৰ হয়। আমি কিছুমান ক্ষেত্ৰত আমি এমনিয়াম হাইড্ৰক্লৰাইড বা এমনিয়াম ক্লৰাইড আমি দেখিবলৈ পাওঁ। এমনিয়াম ক্লৰাইড য'ত ব্যৱহাৰ কৰা হয়, তাতে ৰিডিউচ ষ্টিকিনেছ অফ দি মিউকাছ ফ্ৰম দি এয়াৰৱেজ, মিউকাছটো লাগি থাকে, নাকৰ পৰা ওলাই নাহে বা ডিঙিৰ পৰা ওলাই নাহে, তেনেকুৱাত আমি এমনিয়াম ক্লৰাইড আমাৰ এড কৰা হয়। তাৰপিছত আপোনাৰ লাষ্টত আমি ক'বলৈ গৈ আছোঁ ছ'ডিয়াম চাইট্ৰেট। ই মিউকোলাইটিক এজেণ্ট হিচাপে কাম কৰে আৰু ডিকনজেষ্টেণ্ট হিচাপে কাম কৰে। গতিকে কনজেশ্যন যিটো হৈ থাকে, সেইটো এইধৰণে আপুনি কফ চিৰাপবোৰ যদি আপুনি পাওঁ, সেই কম্পজিশ্যনবোৰ আপুনি পাব। সেই হিচাপত আপুনি চিলেক্ট কৰি পেলাই, চবতে চব কম্পজিশ্যন নাথাকে, গতিকে যিটোত থাকে, যিটো আপোনাৰ দৰকাৰ পৰে, সেইমতে প্ৰডাক্টিভ কফ আৰু আনপ্ৰডাক্টিভ কফত আপুনি ব্যৱহাৰ কৰিব পাৰে। ধন্যবাদ। এইখিনি কৈ আজি আমাৰ এই